নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ফিজিওথেৰাপিষ্ট ডক্টৰ বেনেজি মেহতাব আৰু পেইন সম্পৰ্কে আজি আমি বহুত কথা আলোচনা কৰিম এই সম্পৰ্কে যদি আপুনি কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেই নকৰিব ফোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাও ডক্টৰ অনুষ্ঠানটিলে আপোনাক স্বাগতম জনাইছোঁ আৰু ফিজিঅ'থেৰাপি কি সেই বিষয়ে আমি জানিম প্ৰথমতে জানিবলৈ বিচাৰিছোঁ পেইনটো আচলতে কি বস্তু পেইনটো কি বডিত কেনেকৈ কাম কৰে কি ধৰণে ক্ৰিয়া কৰে সেই বিষয়ে জানিবলৈ বিচাৰিম মাধুৰিমাৰ সকলোসমূহ ৰাইজলৈ মোৰ নমস্কাৰ জনালোঁ আৰু পেইন আজি মই পেইনৰ বিষয়ে কথা পাতিম পেইন মানে আমাৰ যোনটো বিষ হয় বিষৰ বিষয়ে কথা পাতিব বিচাৰিছোঁ আৰু বিষ মানে কি বিষ মানে এটা চেঞ্চেশ্যন পেইন মানে আমাৰ শৰীৰৰ এটা চেঞ্চেশ্যন আমাৰ প্ৰতিক্ৰিয়া ধৰক আমাৰ হাতত যদি অকণমান ক'ৰবাত আঘাত লাগিলে সেই আঘাতটো হোৱাৰ আমাৰ এটা ছিগনেল দিয়ে আমাৰ ব্ৰেইনে এটা ছিগনেল দিয়ে আমাৰ এটা পেইন ফিল হয় তেতিয়া মানুহজনে গম পাব যে পেইন হৈছে তেতিয়া চাব দেখিব যে মোৰ ইয়াত আঘাত পাইছে তেনেকুৱা ধৰণৰ এটা চেঞ্চেশ্যন হয় আমাৰ এটা ৰিয়েকশ্যন বডিৰ মানে আৰু পেইন বুলি ক'লে তেনেকুৱা বহুত ধৰণৰ আছে ধৰক আমাৰ আৰু সাধাৰণতে চবতকৈ কমন আজিকালি আমি দেখিবলৈ পোৱা যায় বেক পেইনটো বেক পেইন খুব বেছিকৈ দেখিবলৈ পোৱা যায় গতিকে বেক পেইনৰ বিষয়ে মই অলপমান ক'ব বিচাৰিছোঁ নিশ্চয় আমি জানিম বেক পেইনৰ বিষয়ে বিভিন্ন ধৰণৰ পেইনৰ বিষয়ে জানিম কিন্তু তাৰ আগতে জানিবলৈ বিচাৰিছোঁ যিহেতু আপুনি ফিজিঅ'থেৰাপিষ্ট ফিজিঅ'থেৰাপি সম্পৰ্কে কিবা ক'ব নেকি ফিজিঅ'থেৰাপি মানে আচলতে ফিজিকেল থেৰাপিষ্ট আমি উইদাউট এনি মেডিকেশ্যন আমি ট্ৰিটমেণ্ট কৰিব বিচাৰোঁ ট্ৰিটমেণ্ট কৰোঁ একচুৱেলি আৰু ধৰক এতিয়া পেইন হোৱা অৱস্থাত ইনিচিয়েল ষ্টেজত মানুহে ডক্টৰৰ ওচৰত যোৱাৰ পিছত ধৰক অৰ্থপেডিক ডক্টৰৰ ওচৰত যোৱা বা যিকোনো মেডিচিনৰ ডক্টৰৰ ওচৰত যোৱা তেওঁলোকে পেইন কিলাৰ মানে পেইনটো কমাবৰ কাৰণে পেইন কিলাৰ ইউজ কৰা যায় গতিকে আমাৰ ক্ষেত্ৰত আমি উইদাউট মেডিচিন আমি ট্ৰিট কৰিব বিচাৰোঁ আৰু প্ৰথম অৱস্থাত যিহেতু পেইনটো বেছিকৈ থাকে সেই অৱস্থাত আমি মেডিচিনৰ সলনি আমি কিছুমান ইকুইপমেণ্ট আছে আমাৰ ইলেক্ট্ৰিকেল কিছুমান ইকুইপমেণ্ট আছে যিটোৱে আমাৰ ষ্টিমুলেট কৰে গোটেই বডি ষ্টিমুলেট কৰি আমাৰ মানে পেইনটো কমাই দিয়ে ৰিডিউচ কৰে কৰাৰ পাছত লাহে লাহে আমি এক্সাৰচাইজলৈ যাওঁ কাৰণ মেক্সিমাম যেতিয়া পেইন থাকে সেইটো অৱস্থাত যদি এক্সাৰচাইজ বেছি কৰা যায় ই বেছিকৈ ইনক্ৰিজে হৈ যায় নকমে আৰু মেক্সিমাম মানুহৰ এইটো মানে মিষ্টেক কৰে আমাৰ ওচৰলৈ আহে কয় মোৰ বহুত বিষ হৈছিলে মই এনেকৈ এক্সাৰচাইজ কৰিলোঁ কিন্তু মোৰ বেছিহে হ'ল কিন্তু একজেক্টলি যে পেইনটো প্ৰথমতে কমাব লাগিব আমাৰ সেইখিনি ইকুইপমেণ্ট আছে সেইখিনিৰ পাছত আমি লাহে লাহে এটা প্লেনিং কৰোঁ এক্সাৰচাইজৰ আৰু চাব লাগিব এক্সামিনেশ্যন কৰিব লাগিব যে কোনটো একজেক্টলি কোনটো এক্সাৰচাইজ তেওঁৰ কাৰণে পাৰফেক্ট সেইটো কাৰেকশ্যনটো কৰি ল'ব লাগিব এনেই যিকোনো এক্সাৰচাইজ কৰি থাকিলেতো নহ'ব মেক্সিমাম পেচেণ্ট পাওঁ আমি তেনেকুৱা মানে এনেকুৱা কনফিউজন এটা থাকে তেওঁলোকৰ যে এক্সাৰচাইজ কৰিলে মোৰ বাঢ়িহে গৈছে তেনেকুৱা ধৰণৰ কথা নিশ্চয় এতিয়া আমি আহোঁ টাইপছ অফ পেইন বা কেনেকুৱা বিভিন্ন ধৰণৰ যিবিলাক পেইন হয় সেই বিষয়ে কেনেকুৱা কেনেকুৱা ধৰণৰ পেইনবিলাক ওকে পেইনটো ক'বলৈ গ'লে আমাৰ মেক্সিমাম মানুহৰ আজি পেইনৰ প্ৰব্লেমটো থাকে সকলোৰে শুনো গোটেই দিনটোৰ ভিতৰত হাৰ্ড লেবাৰ কৰা যায় বহুত গোটেই দিনটো তেওঁলোকে কৰাৰ পাছত কাম কৰে ফোন কল এটা আহিছে হয় আমি লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই দীপাংকৰে ক'লোঁ দীপাংকৰ কওক কি জানিবলৈ বিচাৰিছে হয় মানে মোৰ মানে স্পণ্ডেলাইটিছৰ প্ৰব্লেম হৈ আছে বহুত দিনৰ আগৰ পৰা আজি পৰা প্ৰায় 10-15 বছৰ হৈ গ'ল স্পণ্ডেলাইটিছৰ প্ৰব্লেম আছে মাজে মাজে ভাল হয় আকৌ হয় বহুত দৰৱ পাতি খাইছোঁ একো ফলাফল পোৱা নাই গতিকে নিশ্চয় পৰামৰ্শ কেনেকুৱা দুটামান যদি মোক কিবা পৰামৰ্শ এটা দিয়ে নিশ্চয় নিশ্চয় ধন্যবাদ ফোনটোৰ বাবে স্পণ্ডেলাইটিছটো এটা মানে আৰ্থ্ৰাইটিক প্ৰব্লেম এইটো নেক পেইন হয় মানে চিম্পলি ক'বলৈ গ'লে নেক পেইন হয় স্পণ্ডেলাইটিছ বুলি ক'লে আৰু সেইটো এটা আৰ্থ্ৰাইটিক মানে কি বয়স বাঢ়ি গ'লে মেইনলি সেইটো ক'বলৈ ডিজেনেৰেটিভ কিছুমান চেঞ্জ আহে আমাৰ যোনটো আমাৰ ভাৰ্টিব্ৰা আছে স্পাইনেল যোনটো ভাৰ্টিব্ৰা আছে ৰাজহাড় বিশেষকৈ ৰাজহাড়ত কিছুমান চেঞ্জ আহি যায় মানে বা চেঞ্জ আহি গ'লে তাৰ যিমান ডিস্ক থাকে সেই ডিস্কবিলাক হাৰ্নিয়েটেড ডিস্ক বুলি কওঁ আমি সেইবিলাকৰ অলপমান প্ৰব্লেম হৈ যায় মানে যোনটো শ্বেপত থাকে নৰ্মেল কাৰ্ভ এটা থাকে কাৰ্ভটো চেঞ্জ হৈ যায় তেতিয়া আমাৰ বিষবিলাক অনুভৱ হয় সেই উপৰিও আমাৰ কিছুমান মাছল মাংসপেশীৰ স্পাজমৰ কাৰণে যদি খুব বেছি আমি ৱৰ্ক কৰি থাকোঁ গোটেই দিনটো বিশেষকৈ মানে কম্পিউটাৰ আগত বহি পেলাই আজিকালিতো 6-7 ঘণ্টা তেনেকৈ কাম কৰা যায় সেই পৰিচাৰটো মেইনটেইন কৰি থাকোঁতে মাছলটো ষ্ট্ৰেছ পৰি পেলাই পেইন আৰম্ভ হৈ যায় তাৰপিছত লাহে লাহে সেইটো মানে ভিতৰলৈ গুচি যায় ভিতৰত গৈ পেলাই আপোনাৰ ৰাজহাড়ত সেইটো ইনভল্ভ হ'ব পাৰে আৰু সেইটো বহুত লং টাৰ্ম হৈ থাকিলে কি হ'ব আপোনাৰ নাৰ্ভ ইনভল্ভ হ'ব পাৰে তেতিয়া বেলেগ ধৰণৰ কিছুমান প্ৰব্লেম আহি যাব বিষৰ সলনি বিষটো থাকিব তাৰ লগত আপোনাৰ টিংলিং চেঞ্চেশ্যন কিছুমান থাকিব মানে জিন জিন কৰি থকাৰ নিচিনা হাত ভৰিবিলাক তাৰপিছত শ্বল্ডাৰ এইটো পৰ্চন মানে বাহুৰ এইটো পৰ্চন তাৰপিছতে নামনেছ নথকাৰ নিচিনা ভাৱ হ'ব উইকনেছ ফিল হ'ব
গতিকে স্পন্ডাইলাইসিস প্ৰথমতে হৈছে আপোনাৰ যোনটো লাইফষ্টাইল সেডেন্টৰী লাইফষ্টাইল হৈছে আজিকালি আমাৰ সেইকাৰণে এইবিলাক প্ৰব্লেম আগতকৈ খুব বাঢ়ি গৈছে গতিকে সেডেন্টৰী লাইফষ্টাইল অলপমান চেঞ্জ এটা কৰিব লাগিব ধৰক যিসকল মানুহে পাঁচ ছয় ঘণ্টা তেনেকৈ কম্পিউটাৰ আগত বহি কাম কৰি থাকে তেওঁলোকে কি কৰিব লাগিব যোনটো ৱৰ্ক ষ্টেচন আছে সেই ৱৰ্ক ষ্টেচনটোৰ কিছুমান আৰ্গনমিকেলি বুলি কওঁ আৰ্গনমিকেলি মডিফিকেশ্যন কৰিব লাগিব মানে বেকটো সদায় ষ্ট্ৰেট কাম বেক স্কুলিং বুলি কয় মানে বেক স্কুলিং মানে বেকটো যিমান পাৰে আমি ষ্ট্ৰেট কৰি ৰাখিব লাগে বহুতে আমি ষ্ট্ৰেট কৰিব লাগিব বা থিয় হওঁতে আমি ষ্ট্ৰেট কৰি ৰাখিব লাগিব সেইটো আমি মেইনটেইন কৰিব লাগিব প্লাছ কাম কৰাৰ মাজে মাজে এক ঘণ্টা বা আধা ঘণ্টাৰ মাজে মাজে অকণমান উঠি পাঁচ মিনিট অকণমান থিয় হৈ খোজকাঢ়িলোঁ বা অলপমান ষ্ট্ৰেচিং কৰিলোঁ গোটেই বডিটো সেইটো কৰিলে কি হ'ব আপোনাৰ সেইবিলাক প্ৰব্লেম পটককৈ নাহে আৰু যিহেতু স্পণ্ডাইলাইছিছ আৰম্ভ যদি হৈছে বুলি কৈছে তেনেহ'লে ইনিচিয়েল ষ্টেজত যেতিয়া পেইনটো কোনটো কাৰণত হৈছে একজেক্টলি কজটো প্ৰথমতে আমি মানে চেক আউট কৰিব লাগিব তাৰপিছত সেই হিচাপে ট্ৰিটমেণ্ট আৰম্ভ কৰিব লাগিব আৰু মেইনলি স্পণ্ডাইলাইছিছ হ'লে প্ৰথম কথাটো ৱৰ্ক ষ্টেচনৰ মই কথা ক'লোৱেই দুই নম্বৰতে আপোনাৰ আহিলে ডেইলি কিছুমান মানে এক্সাৰচাইজ কৰিব লাগিব আৰু ৰাতি পিল' হওঁতে মানে যোনটো হোৱাৰ পেটাৰ্ণবিলাক সেই পেটাৰ্ণবিলাক চেঞ্জ কৰিব লাগিব পিল'টো খুব লাইট মানে পিল' ইউজ কৰিব লাগে আৰু চাৰ্ভাইকেল পিল' বুলি এটা কিনিবলৈ পায়ো তেওঁলোকে সেইটো ইউজ কৰিব পাৰে সেইটো মানে বস্তুটো ছাপৰ্ট কৰি ৰাখিব মানে আৰু এক্সাৰচাইজখিনি কৰিব লাগিব এজন ফিজিঅ'থেৰাপিষ্টৰ ওচৰলৈ যাব পাৰে তেওঁ কনচাল্ট কৰি দিব এইখিনি নিশ্চয় আমি টাইপছ অফ পেইনৰ কথা পাতি আছিলোঁ কেনেকুৱা কেনেকুৱা ধৰণৰ পেইনবিলাক দেখিবলৈ পোৱা যায় সেই বিষয়ে কথা পাতি আছিলোঁ প্ৰথমতে বেক পেইনৰ কথা কওঁ মেক্সিমাম আজিকালি মানুহৰ দেখা গৈছে বেক পেইনৰ প্ৰব্লেমটো আৰু ইউজুৱেলি মানে 30-60 ইয়াৰ্ছৰ ভিতৰত সেইখিনি হয় কিন্তু আজিকালি 30 আগতে হোৱা দেখা যায় বেক পেইন সো মেইনলি কাৰণ হিচাপে ক'বলৈ গ'লে প্ৰথম কাৰণটো ট্ৰমাৰ কাৰণে ইঞ্জুৰি ক'ৰবাত পৰিছে কোনোবা ইঞ্জুৰি হৈছে তেতিয়া হ'ব পাৰে কিবা আঘাত লাগিছে ভিতৰত দুই নম্বৰ কথা আপোনাৰ ডিজেনাৰেটিভ চেঞ্জ যোনটো মই অলৰেডি আগতে কৈছোঁ মানে বয়স অনুপাতে কিছুমান শৰীৰত চেঞ্জ আহে সেই চেঞ্জবোৰ ধৰক ভিতৰৰ ফ্লুইডটো কমি গৈছে দুয়োটা হাড়ৰ মাজত ঘঁহনি খাইছে ভিতৰ চুৱেলিং হৈছে মানে ফুলি গৈছে তেতিয়াও বিষ হ'ব পাৰে তিনি নম্বৰটো আপোনাৰ হেৰি হ'ব পাৰে মানে কিবা বস্তু লিফ্ট কৰোঁতে বেক পেইনৰ কথা কৈছোঁ মই লিফ্টিং কৰোঁতে সদায় সাৱধান হ'ব খুব হেভি অবজেক্ট যেতিয়া ডাঙা যায় তেতিয়া কেনেবা প্ৰকাৰে মানে দুখ পালে বিষটো হ'ব পাৰে আৰু এটা আছে আজিকালি হাই হিলবিলাক ইউজ কৰা যায় হাই হিলবিলাক পিন্ধিলেও বেক পেইন হ'ব পাৰে কেনেকৈ হ'ব পাৰে মানে আমাৰ যোনটো চেণ্টাৰ অফ গ্ৰেভিটি যিটো আমাৰ গোটেই বডিৰ ৱেইটৰ বেলেঞ্চটো ৰাখে সেই চেণ্টাৰ অফ গ্ৰেভিটিটো জেগাৰ পৰা বেলেগ জেগালৈ শ্বিফ্ট হৈ যায় তেতিয়া আমাৰ বেক ছাইডৰ মাছলছবিলাকৰ ওপৰত খুব বেছি টেনশ্যন হৈ যায় মানে ষ্ট্ৰেছ পৰে তেতিয়া পেইন আৰম্ভ হৈ যায় আৰু এটা কথা আছে আপোনাৰ সেইটো ৰাতি হোৱাৰ পেটাৰ্ণটোৰ কথা কৈছোঁ মই সেইটো অলপ ডিটেইলছকৈ ক'ব বিচাৰিছোঁ ৰাতি হোৱাৰ পেটাৰ্ণটোৰ কথা মানে ৰাতি হওঁতে মানে ওপৰলৈ মূৰ কৰে যোনটো আমি চুপাইন লাইন বুলি কওঁ সেইটো হোৱাতকৈ যদি ছাইড লাইনকৈ শুৱে মানে ছাইড কাটি কৰি শুৱে সেইটো খুব ভাল আৰু চুপাইনকৈ মানে ওপৰ মূৰ কৰি শুলে হয় এটা পিল' সদায় এই মানে এইটো নি বুলি কয় যোনটো আঁঠুৰ তলত ৰাখিব পাৰে সেইটো খুব মানে কমফৰ্টেবল হয় আৰু দুই নম্বৰতে আপুনি ছাইড লাইন যেতিয়া শুব তেতিয়া নিটো সদায় অকণমান চেষ্টৰ ফালে ফ্লেক্স কৰি মানে ওপৰ কৰি পেলাই শুব লাগে ছাইড লাইন হওঁতে আৰু দুয়োটা আঁঠুৰ মাজত এটা পিল' ভৰাই ৰাখিব লাগে সেইটো খুব ভাল আৰু যিসকল ধৰক এই দুটা পজিশ্যনত শুবলৈ নোৱাৰে তেওঁলোকে তল পেট কৰিহে শুব পাৰে কিবা প্ৰব্লেমৰ কাৰণে তেওঁলোকে বেক পেইনটো মানে নহ'বৰ কাৰণে প্ৰিভেণ্ট কৰিবৰ কাৰণে সদায় মানে হিপ যোনটো আছে আমাৰ এইটো কঁকালৰ তলৰ ফালে এটা পিল' ভৰাই ৰাখিব পাৰে সেইটো কৰিলে মানে খুব ভাল হ'ব মানে হোৱাৰ পৰা বাচি থাকিব পাৰিব আৰু দুই নম্বৰ কথা আপোনাৰ এইখিনি মই হোৱাৰ পেটাৰ্ণখিনি ক'লোঁ গতিকে কাৰণ মুঠতে এইখিনিয়ে তাৰোপৰি আৰু বহুত কাৰণ আছে আণ্ডাৰলাইং কিছুমান কজ থাকে ধৰক মই অলৰেডি ক'লোঁ আৰ্থ্ৰাইটিক প্ৰব্লেম থাকিলে হ'ব পাৰে তাৰপাছতে আপোনাৰ কেঞ্চাৰ থাকিলেও হ'ব পাৰে গল্ড ব্লাডাৰ কিডনী ইনফেকশ্যন গল্ড ব্লাডাৰ প্ৰব্লেম এইখিনি হ'লেও মানে আণ্ডাৰলাইং কজ হ'লেও পেইনটো হ'ব পাৰে নিশ্চয় আমি আৰু কথা পাতিম এই বিষয়ে পেইন সম্পৰ্কে ফিজিঅ'থেৰাপী সম্পৰ্কে কিন্তু বিৰতি ল'ব লাগিব এইখিনিতে বিৰতি এটা লৈ লৈছোঁ প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ফিজিঅ'থেৰাপিষ্ট ডক্টৰ বেনাৰ্জী মেহতাব আহকৰ হৈতে পুনৰ কথা পাতো এতিয়া আপুনি ককালৰ বিষৰ কথা কলে আমি এখিনিতে আৰু এটা কথা দেখিবলৈ পাওঁ সচৰাচৰ মহিলাসকলৰ ক্ষেত্ৰত হাত আৰু ভৰিৰ বিষ বুলি কয় বা গাঁঠিৰ বিষ জইনৰ বিষ ৰিষ্টৰ পেইন হয় গতিকে সেইবিলাক পেইনৰ ট্ৰিটমেণ্টটো ফিজিঅ'থেৰাপিয়ে কৰে আৰু সেই পেইনবিলাক কিহৰ কাৰণে হয় সেই বিষয়ে অকণমান জনাব নেকি হয় জইন পেইন বুলি ক'লে আপোনাৰ গোটেই বডি পেইন যিকোনো জইণ্টতে হ'ব পাৰে গতিকে এইটো আৰ্থ্ৰাইটিক প্ৰব্লেম বুলিয়ে কয় এইটো বয়স হিচাপে যোনটো অলৰেডি মেনশ্যন কৰিছোঁ ডিজেনেৰেটিভ চেঞ্জৰ কাৰণে হ'ব পাৰে আৰু বাকী এটা কাৰণ হ'ব পাৰে ৰিপিটেটিভ ইউজৰ কাৰণে মানে খুব বেছি যেতিয়া অভাৰ ইউজ কৰা হয় তেতিয়াও হ'ব পাৰে প্ৰব্লেমটো আৰু বাকীটো ইঞ্জুৰীৰ কাৰণে হ'ব পাৰে যিকোনো ধৰণৰ ইঞ্জুৰী যদি আঘাত লাগিছে তেতিয়া এইটো পেইন হ'ব পাৰে গতিকে প্ৰতিটো জইণ্ট হিচাপত বা প্ৰতিটো প্ৰব্লেম হিচাপত তাৰ ট্ৰিটমেণ্ট প্লেনটো আমি বেলেগ ধৰণত কৰিবলগীয়া হয় ফাৰ্ষ্ট ইনিচিয়েল ষ্টেজত যদি ধৰক মই ৰিষ্টৰ কথাই কৈছোঁ এইটো জইণ্টত কিছু বহুত মানুহ আহে এইটো কমপ্লেইন লৈ পেলাই তেওঁলোকৰ বিষ হয় এইটো গতিকে তেওঁলোকৰ হিষ্ট্ৰীটো ল'লে গম পোৱা যায় যে খুব বেছি অভাৰ ইউজ কৰা যায় অভাৰ ইউজৰ কাৰণে ইয়াত বা ইয়াত বিষ হ'ব পাৰে গতিকে এইটো অৱস্থাত প্ৰথমতে এইটো ৰেষ্টত অলপ ৰাখিব লাগে আমি আৰু কথা পাতিম এই বিষয়ে ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মই ময়ুখে কৈছিলোঁ পানবজাৰৰ পৰা ময়ুখ কওক কি জানিবলৈ বিচাৰিছে নিশ্চয় নিশ্চয় জনাম সেই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে কি কৰিব লাগিব কিহৰ কাৰণে হৈছে ডিছলোকেট হৈছে বুলি তেওঁ ভাবিছে প্ৰথম কথাটো হৈছে যদি ডিছলোকেট হৈছে খুব বেছি ছিভিয়াৰ পেইন হ'ব তেওঁ মুভমেণ্ট কৰিবৰ কাৰণে প্ৰব্লেম হ'ব আপোনাৰ আৰু দুই নম্বৰ কথা যদি নাৰ্ভ ইনভল্ভ হৈছে বুলি ভাবিছে তেনেহ'লে আপোনাৰ জিনজিন ভাৱ এটা আহিব গোটেই হাতলৈকে আপোনাৰ চলজাৰৰ পৰা জিনজিন নিচিনা আৰু নামনেছ নিচিনা নামনেছ মানে আপোনাৰ মাজে মাজে নথকাৰ নিচিনা তেনেকুৱা ভাৱ এটা ফিল হ'ব গতিকে সেইটোৰ পৰা আপুনি ডিটেক্ট কৰিব পাৰিব যে আপোনাৰ কেনেকুৱা ধৰণৰ প্ৰব্লেম হৈছে আৰু খুব যদি ছিভিয়াৰ পেইন আছে যদি আপুনি ইমিডিয়েটলি এজন ডক্টৰৰ ওচৰত কনচাল্ট কৰিব পাৰে অৰ্থ ডক্টৰৰ ওচৰত যাব পাৰে অৰ্থপেডিক্সৰ ওচৰত যদি দৰকাৰ পৰা আপুনি এক্সৰে এটা কৰি চাব পাৰে তাৰপিছত যদি দৰকাৰ হয় নেক্সট ষ্টেপত আপোনালোকে ফিজিঅ'থেৰাপি ট্ৰিটমেণ্ট ল'ব পাৰে আৰু খুব অলপমান ঘৰুৱা হিচাপে মানে হোম ৰিমেডি হিচাপে আপোনাক ক'ম মই যদি বস্তুটো ফুলা নাই আপোনাৰ চুৱেলিং হোৱা নাই তেনেহ'লে আপুনি গৰম হেগ ইউজ কৰিব পাৰে গৰম হেগ হ'লে মলম যদি আছে কিবা পেইন ৰিলিফ মলম মলমটো লগাই পেলাই পৰিচনটোত তাত যদি অলপমান কুহুমীয়া গৰম পানী হেগ লয় তেতিয়া পেইনটো যথেষ্টখিনি ৰিলিফ পাব আৰু সদ্যহতে ৰেষ্টত থাকক সেয়াই প্ৰয়োজনীয় তেওঁৰ কাৰণে আৰু আমি ৰিষ্ট পেইনৰ কথা পাতি আছিলোঁ নাৰ্ভৰ পেইনৰ কথা পাতি আছিলোঁ এইটো ক্ষেত্ৰত যদি ৰিষ্ট পেইন হয় তেতিয়া তেওঁ হিষ্ট্ৰীটো লোৱাৰ পাছত বিশেষকৈ লেডিৰ ক্ষেত্ৰত আমি দেখোঁ ৰিপিটেটিভ ইউজৰ কাৰণে হয় ঘৰুৱা কামখিনি কৰোঁতে বা অন্য কিছুমান যদি চিলাই বা তেনেকুৱা ধৰণৰ কাম কৰে গতিকে এইটো ষ্টেজ আমি পিন্ধিবৰ কাৰণে কিছুমান আছে এক্সটাৰ্নেল ডিভাইচ আছে যিটো আপোনাৰ জইণ্টটো মানে নিজৰ পজিশ্যনত ৰাখিব সেই আমি সেইটো বস্তু ইউজ কৰিব পাৰে তেওঁলোকে ব্ৰেচ বুলি কয় সেইটো আৰু ঘৰুৱা হিচাপে তেওঁলোকে কি কৰিব যোনটো মই অলৰেডি ক'লোঁ এতিয়া বিষ থাকিলে যদি ফুলা নাথাকিলে জইণ্টটো যদি ফুলা নাই গৰম হৈ থকা নাই তেতিয়াহ'লে কুহুমীয়া গৰম পানী হেক ল'ব পাৰে ঘৰুৱা হিচাপে আৰু যদিহে জইণ্টটো ফুলিছে গৰম উঠি আছে হাতেৰে চুলে তেনেহ'লে বৰফ ইউজ কৰিব পাৰে বৰফটোৰে মাছাজ কৰিব পাৰে লাহে লাহেকৈ তেতিয়া আৰাম পাব তেওঁ গতিকে এই ক্ষেত্ৰত মানে জইণ্ট ৱাইজ তেওঁ কোনটো জইণ্টত কেনেকুৱা ধৰণৰ প্ৰব্লেম হিচাপে ট্ৰিটমেণ্ট প্লেনবিলাকো আমি বেলেগ বেলেগ ধৰণত প্লেনিং কৰিবলগীয়া হয় গতিকে তেনেকৈ আগবঢ়া যায় আৰু নিশ্চয় আপুনি ক'লে যে মহিলাসকলৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক বেছি সমস্যাবিলাক বেছিকৈ দেখিবলৈ পোৱা যায় আৰু সচৰাচৰ মহিলাসকল কিচেনৰ সৈতে জড়িত হৈ থাকে ঘৰুৱা কামবিলাক সৈতে জড়িত হৈ থাকে তেনে ক্ষেত্ৰত দৈনন্দিন জীৱনৰ যিটো কাম ঝাৰু দিয়া বা বাচন বৰ্তন দাঙা বা তেনেকুৱা ধৰণৰ কামবিলাক চলি থাকে হালা মেলাৰ কামবিলাকো বেছিকৈ চলি থাকে আৰু তেনে ক্ষেত্ৰত প্ৰায়ভাগ সমস্যাবিলাক বেছিকৈ দেখিবলৈ পোৱা যায় পেইনবিলাক বেছিকৈ দেখিবলৈ পোৱা যায় তেনে ক্ষেত্ৰত মহিলাসকলে কি কি কৰিব মহিলাসকলে প্ৰথম অৱস্থাটো হৈছে 30+ৰ পিছতে অলপমান কেলছিয়াম তেওঁলোকে খাব লাগে কেলছিয়ামটো আচলতে মানুহসকলে পেচেণ্টক এক্সপেৰিয়েঞ্চৰ পৰা কৈছোঁ মই যেতিয়া কওঁ অলপমান কেলছিয়াম আপোনালোকে খাব লাগিব কেলছিয়ামৰ টেবলেট তেওঁলোকে কয় মোৰতো এইটো মানে ঔষধ হিচাপে লয় আচলতে কেলছিয়ামটো ঔষধ নহয় 30+ৰ পাছৰ পৰা বিশেষকৈ লেডিৰ ক্ষেত্ৰত কিছুমান ডেফিচিয়েঞ্চি আহি যায় কিয় সেইটো সকলোৱে জানে কাৰণ প্ৰেগনেঞ্চিৰ কাৰণে হ'ব পাৰে মেনষ্ট্ৰুৱেল চাৰ্কুলৰ কাৰণে হ'ব পাৰে আৰু ঘৰুৱা কিছুমান বহুত বাৰ্ডেন থাকে এইখিনি কাৰণত বহুতখিনি কেলছিয়ামৰ ডেফিচিয়েঞ্চি আহে তেতিয়া কি হয় আমাৰ জইণ্টবিলাকৰ ভিতৰত যোনটো ফ্লুইড থাকে ফ্লুইডটো কমি যায় কমি যোৱাৰ লগে লগে ঘহনি খাই পেলাই বিষবিলাক আৰম্ভ হৈ যায় গতিকে ছাপ্লিমেণ্টটো বহুত দৰকাৰ গতিকে কেলছিয়াম তেওঁলোকে খাব পাৰে 30+ ধৰক 15 ডেইজৰ এটা কৰ্চ কৰিলে তাৰপিছত গেপ এটা দি
পাৰিলে আকৌ আৰম্ভ কৰিব পাৰে এটো কোনো ডাঙৰ কথা নহয় যেনেকৈ আমি ডেইলি আহাৰ খাওঁ তেনেকৈ কেলছিয়ামো খাব পাৰে আৰু দুই নম্বৰ ঘৰুৱা হিচাপে খাদ্যটো মানে আহাৰটো অলপমান পুষ্টিকৰ খাদ্য খাব লাগিব যেনে ধৰক সেউজীয়া শাক পাচলি অলপমান ফল মূল তেনেকৈ খাব লাগে সদায় গাখীৰটো খাব পাৰে গাখীৰত বহুত ভাল কেলছিয়াম থাকে মানে তেওঁলোকে সেইটো ডেইলি আধা গ্লাছ বা একাপ হ'লেও যদি গাখীৰ খায় সেইখিনি বহুত তেওঁলোকক মানে হেল্প কৰিব গতিকে এইখিনি কম আৰু পজিশ্যনিংবিলাক অলপ যেতিয়া ধৰিছে অলপমান কঁকালৰ বিষ আৰম্ভ হৈছে লেডিগৰাকীক তথাপিও কাম কৰিবলগীয়া আছে ঘৰ সাৰিবলগীয়া আছে পূজা হৈ পেলাই গতিকে ইমিডিয়েটলি এজন এটলিষ্ট ফিজিঅ'থেৰাপিষ্ট এজনৰ লগত কনচাল্ট কৰি চাব পাৰে তেতিয়া অন্য নহ'লেও এক্সাৰচাইজ নহ'লেও প্ৰথম অৱস্থাত যিবিলাক পজিশ্যনিং মেইনটেইন কৰিব লাগে তেওঁলোক কেনেকুৱা পজিশ্যনত কামবিলাক কৰিব লাগে আৰ্গনমিক্স বুলি কয় সেইটো গতিকে তেনেকুৱা ধৰণৰ অলপমান যদি তেওঁলোকক মানে নলেজটো দি দিয়ে সেইখিনি ফ'ল' আপ কৰে বহুতখিনি মানে ভাল হৈ থাকিব গতিকে আৰু সৰু সুৰা কিবা এক্সাৰচাইজো থাকে নেকি আছে কৰিব পৰাকৈ কেনেকুৱা কেনেকুৱা ধৰণৰ এক্সাৰচাইজ ধৰক বেক পেইনৰ কাৰণে এক্সাৰচাইজ এতিয়া প্ৰথম কথাটো হৈছে তেওঁক প্ৰথমতে এক্সামিন কৰিব লাগিব আগফালে হাউলিলে বিষটো বেছি হৈছে নে পিছফালে হাউলিলে বিষটো হয় সেইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই এক্সাৰচাইজবোৰ বেলেগ বেলেগ হয় এতিয়া দেখাব পাৰিলেহেঁতেন ভাল আছিলে এইটোতো সম্ভৱ নহয় এতিয়া সেইকাৰণে ক'বলৈ কাৰণে দিগদাৰ তথাপিও মই এইটোৱে ক'ম যে এজন ফিজিঅ'থেৰাপিষ্টৰ লগত এবাৰ কনচাল্ট কৰি চাব পাৰে আৰু নিশ্চয় এতিয়া আহোঁ আপুনি বেক পেইনলৈ বা আমাৰ স্পণ্ডেলাইটিছ বা ৰাজহাড়ত কেতিয়াবা নাৰ্ভবিলাক সোমাই যোৱা দেখা যায় গতিকে সেইটো ডিস্কৰ যিটো ডিছপ্লেচ বুলি কয় সেইটো কিহৰ কাৰণে হ'ব পাৰে সেইটো এটা ইঞ্জুৰীৰ কাৰণে হ'ব পাৰে দুই নম্বৰ আপোনাৰ এজ ৰিলেটেড হয় বস্তু ভিতৰত কমি যোৱাৰ কাৰণে তেতিয়া আপোনাৰ ডিছপ্লেচ হৈ যাব পাৰে এটাৰ পৰা এটা জেগালৈ গুচি যাব পাৰে আৰু এইটো ক্ষেত্ৰত খুব কমন এটা দেখা গৈছে আজিকালি বেক পেইন হোৱাৰ পাছতে চিয়াটিকা বুলি কয় চিয়াটিকা মানে আপোনাৰ লোৱাৰ বেক মানে বেক চাই কঁকালৰ পৰা বিষটো মানে ভৰিয়েদি বেক চাইডে একদম তললৈকে যায়গৈ খুব আৰু খুব টানি ধৰে একদম মুভ কৰিব নোৱাৰা হৈ যায় তেওঁলোক মানে কুজা হৈ যায় দেখা গৈছে কেইবাজনৰ ক্ষেত্ৰত গতিকে এইটো হৈছে চিয়াটিকা আৰু চিয়াটিকাটো মানে এটা এইটো ডায়েগনজ কৰিব নোৱাৰে এইটো ডিজিজ বুলি এইটো এটা চিম্পটম মানে আণ্ডাৰলাইং এটা কজ আছে যাৰ কাৰণে এই চিম্পটমছটো ওলাইছে গতিকে প্ৰথমতে ডিটেক্ট কৰিব লাগিব কোনটো প্ৰব্লেমৰ কাৰণে এইটো হৈছে আৰু ফিজিঅ'থেৰাপিষ্ট আমি প্ৰথমতে চিয়াটিকাৰ যদি এজন পেচেণ্ট আহে প্ৰথম অৱস্থাত তেওঁক যেতিয়া আমি ডায়েগনজ কৰিলোঁ যে হয় তেওঁ চিয়াটিক প্ৰব্লেম এটা আছে মানে যোনডাল আমাৰ ডাঙৰ নাৰ্ভ হৈছে চবতকৈ চিয়াটিক নাৰ্ভ এইডাল আপোনাৰ লোৱাৰ বেকৰ পৰা ভৰিলৈকে তলফালে স্প্ৰেড হৈ গৈছে সেই নাৰ্ভডালত কিমান প্ৰব্লেম থাকে সেই প্ৰব্লেমটো আপোনাৰ ৰাজহাড়ত যদি অকণমান তেনেকুৱা ধৰণে ডিস্ক আপুনি যোনটো ক'লে হাৰ্নিয়েটেড ডিস্ক বুলি ডিস্ক শ্লিপ হয় সেইটো যদি কম্প্ৰেছ হৈ যায় নাৰ্ভডাল তেতিয়াও হ'ব পাৰে প্লাছ বাটাক্স পৰ্চন যোনটো বাটাক পৰ্চনৰ মাছলটো খুব বেছি টাইট হৈ যায় কিছুমানৰ কাৰণ ফ্লেক্সিবিলিটি নাথাকে তেতিয়াও মানে নাৰ্ভটো কম্প্ৰেছ হ'লে পেইনটো ৰেডিয়েট হৈ গুচি যায় নিশ্চয় এই বিষয়ে আমি আৰু বহুতো কথা পাতিম কিন্তু এইখিনিতে পুনৰ বিৰতি এটা ল'ব লাগিব প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই সংখলৈ আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে ফিজিঅ'থেৰাপিষ্ট ডক্টৰ বেনাৰ্জী মেহতা বাহকৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ পেইন সম্পৰ্কে এতিয়া আহোঁ স্পণ্ডেলাইটিছৰ ক্ষেত্ৰত কৰিবলগীয়া সৰু সুৰা এক্সাৰচাইজ যি আমি দৈনন্দিন জীৱনত ঘৰতে ফিজিঅ'থেৰাপিষ্ট নোহোৱাকৈও কৰিব পাৰোঁ তেনেকুৱা কিবা এক্সাৰচাইজ বা তেনেকুৱা টিপছ কেইটামান আছে হয় হয় টিপছ দিব পাৰোঁ প্ৰথমটো মই ৱৰ্ক ষ্টেচনৰ কথা ক'লোঁ সেইটো তেওঁলোকে নিজে মডিফাই কৰি পেলাই ল'ব পাৰিব অকণমান বহলাই কৈ দিছোঁ ৱৰ্ক ষ্টেচনৰ কথা কাম কৰি থাকোঁতে কম্পিউটাৰত বহি সদায় মানে যেতিয়া বহিব বেকটোত ষ্ট্ৰেট কৰি পেলাই বহিব মানে পিলো ভৰাই পেলাই ধৰক গাৰু দি পেলাই চিধা হৈ পেলাই বহিব দুই নম্বৰ কথা হৈছে যেতিয়া আপুনি এনেকৈ বহিলে বহোঁতে এইটো হিপ বুলি কয় এইটো যোনটো হিপ আৰু নিটো অকণমান ওপৰত ৰাখিব লাগে হিপতকৈ মানে লেভেলটো ওপৰত ৰাখিব লাগে তলত এটা ষ্টুল দি দিলে হৈ গ'ল তিনি নম্বৰ কথা যেতিয়া কাম কৰি থাকে এনেকৈ কাম কৰি থাকোঁতে এইটো বস্তু 90 ডিগ্ৰী পজিশ্যনত ৰাখিব লাগে 90 ডিগ্ৰী এইটো 90 ডিগ্ৰী হৈছেনে মই এইটো 90 ডিগ্ৰীত কৰি ৰাখিব লাগিব আৰু যোনটো মনিটৰটো চকুৰ পৰা লেভেলত ৰাখিব লাগে এইটো চিম্পলি ক'বলৈ গ'লে ডিষ্টেঞ্চ কিবা মেইনটেইন কৰিব লাগে যোনটো কমফৰ্টেবল সেইটো ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগে খালি মনিটৰটো চকুৰ লেভেলত ৰাখিব লাগে সেইখিনি কৰি থাকিলে মানে প্ৰিভেণ্টিভ মেজাৰ আৰু এইখিনি আৰু এক্সাৰচাইজৰ ভিতৰত স্পণ্ডেলাইটিছ প্ৰব্লেম যেতিয়া কাম কৰি আছে কাম কৰি থকাৰ মাজে মাজে তেওঁলোকে চিম্পল এক্সাৰচাইজ কেইটামান কৰিব পাৰে প্ৰথমটো হৈছে যে হাত দুটা ক্লাপছ কৰিব পাৰে ক্লাপছ কৰি পেলাই এইটো তেওঁলোকে ফৰহেডত দিব পাৰে ফৰহেডত দি পেলাই মূৰৰ পৰা মানে হেডেৰে আগলৈ ঠেলিব আৰু হাতেৰে পিছলৈ ঠেলিব দুয়োটা ফ'ৰ্চ সমান হ'ব লাগিব এনেকৈ দি পেলাই
ধাই রাখিব পারে 1 2 3 4 5 কাউন্ট কইলে এৰি দিলে তেনেকে ধৰক 10 বৰমান কইলে এবাৰত তেনেকে পিছফালে এটো ৰাখিব পারে পিছফালে ৰাখিলে সমানে মুৰটোৰে বেকলৈ ঠেলিলে হাতখনৰ আগলৈ ঠেলিলে তেতিয়া আপোনাৰ ইয়াতে নেকত এটা মানে ফোর্স এটা ফিল হয় আৰু 3 নম্বৰতে এটো কৰিব পারে এটো এটো সমান একে যোনটো মই ডাইৰেকচন দিছো এটোৰে পলে ঠেলিলে এটোৰে তললৈ ঠেলিলে দুটা ফোর্সত এনেকে সমান দি পলে 5 মিনিট কাউন্ট কৰিবা 10 মিনিট কাউন্ট কৰি পলে 10 সেকেন্ড কাউন্ট কৰি পলে হে কইলে গতে এগিটা কৰিব পাৰে প্লাস তেওলোকে এয়ার কাৰণে যেহেতু জেটিয়া স্পনলাইটিক প্ৰবলেম হয় তেতিয়া পেইনটো ইয়ালো আহে বা হাতলো যাব পাৰে সো এবিলা কৰি থব পাৰে সিম্পল তেওলোকে এবিলা কৰি থব পাৰে এটো কৰিব পাৰে এটো ৰটেশন কৰি থাকিব পাৰে বা ওয়ালত হাতটো দি পলে এনেকে এনেকে কৰিব পাৰে এটো এটো ফিঙ্গাৰ লেডাৰ এক্সাৰসাইজ বুলি কয় আমাৰ এনেকুৱা ধৰণৰ সিম্পল এক্সাৰসাইজ মুঠতে এক্টিভ হৈ ৰাখিব পাৰে জয়েন্টটো এক্টিভ কৰি ৰাখিব লাগে কাম কৰি আছে এক্টিভ হৈ ৰাখিলে আকৌ কামৰ মাজতে হেবিলাক যদি চলি থাকে বহিবেলে কৰিব পাৰে 5 মিনিট কিনো প্ৰায়ভাগ ৰোগীৰ ক্ষেত্ৰত দেখা যায় যে ৰিজাল্ট ফিজিঅ'থেৰাপীৰ ক্ষেত্ৰত খুব সোনকালে নাহে আৰু বহু সময়ত তেওঁলোকে এটা প্ৰশ্ন কয় যে ফিজিঅ'থেৰাপী কৰিছো দুমাহ হৈ গ'ল ফিজিঅ'থেৰাপী কৰিছো ট্ৰিটমেণ্ট লৈ আছো কিন্তু ভাল পোৱা নাই ধৈৰ্যটো আমাৰ মানুহৰ একেবাৰে কম আমাৰ সকলোৰে কম পটককে আমাক ৰিজাল্টো লাগে তেনে ক্ষেত্ৰত ফিজিঅ'থেৰাপিষ্ট হিচাপে আপুনি কি ক'বলৈ বিচাৰিব এইটোৱে ক'ব বিচাৰো আমাৰ ফিজিঅ'থেৰাপিষ্ট হিচাপে ট্ৰিটমেণ্ট যি হওক মই অলৰেডি কৈছোঁ পেইন কিলাৰ আমি ইউজ নকৰোঁ কোনো ধৰণৰ মেডিচিন আমি ইউজ নকৰোঁ মেডিচিনৰ সলনি যেতিয়া আমি এটা বস্তু কিউৰ কৰিব পাৰোঁ তেনে সেইটো অভিয়াছলি টাইম লাগিব আমি অৰিজিনৰ পৰা ট্ৰিটমেণ্টটো কৰোঁ ওপৰে ওপৰে নকৰোঁ ধৰক বিষটো হৈছে সেই বিষটোত পেইন কিলাৰ খোৱাৰ লগে লগে বিষটো অভিয়াছলি কমি যাব কিন্তু আকৌ হ'ব পাৰে যদি আণ্ডাৰলাইন কজটো ভালকৈ ডিটেক্ট কৰা হোৱা নাই নৰ্মেল যদি মাছল স্পাজম হৈছে তেতিয়া আমি পেইন কিলাৰ খাইছোঁ আমি ৰিলেক্স হৈছে আমাৰ কমি গৈছে কিন্তু যদি বেলেগ এটা কজ আছে সেই কজটো আমি ডিটেক্ট কৰি লওঁ অৰিজিনৰ পৰা আমি ট্ৰিটমেণ্টটো কৰিব বিচাৰোঁ সেইকাৰণে টাইম লাগে আৰু টাইম লগাৰ কাৰণে কি হ'ল আৰু এটা অভ্যাসত পৰিণত কৰিবলগীয়া হয় তেওঁলোকৰ আমাৰ মানুহে দুদিন এক্সাৰচাইজ কৰিবলৈ আহে 5 দিন বা এসপ্তাহ কৰিলে ঘৰত গ'ল পাহৰি গ'ল তেওঁলোকক যিমান মই এডভাইচ দিওঁ যে ঘৰত এইখিনি কৰিব তেওঁলোকে টাইম উলিয়াব নোৱাৰে কিন্তু সেইটো টাইম দিব লাগিব কাৰণ বহুত ইম্পৰ্টেণ্ট কাৰণ বাহিৰা দেশবিলাকত চাওক তেওঁলোকে ৰাতিপুৱা উঠি আমি চাহকাপ খাওঁ কিন্তু তেওঁলোকে কি কৰে প্ৰথমতে জগিঙত যায় এক্টিভ হৈ থাকে ন এতিয়া আৰু এটা কথা এইখিনিতে সুধিবলৈ বিচাৰিছোঁ অবেচিটিৰ কাৰণেও প্ৰায়ভাগ সমস্যা হয় নেকি মানে এনেকুৱা ধৰণৰ পেইনবিলাক অবেচিটি পেইনটো হয় এইটো মই অথনি ক'বলৈ পাহৰি গৈছোঁ আচলতে অবেচিটিও এটা মানে ৰিস্ক ফেক্টৰ আমাৰ অবেচিটি হ'লে আমাৰ যিহেতু বেক ছাইডৰ বেক মাছলত বহুত বেছি ষ্ট্ৰেছ পৰে টেনশ্যন হয় তাৰপাছতে আপোনাৰ এইটো পেইনবিলাক আৰম্ভ হয় আঁঠুত বহুত জোৰ পৰি যায় ভৰিবিলাক কিছুমান মানুহৰ ফুলি যায় গতিকে যিমান পাৰে ৱেটটো কণ্ট্ৰল কৰিব চেষ্টা কৰোঁ অন্য নহ'লেও ৰাতিপুৱা উঠি যদি ব্ৰিস্ক ৱাক কৰে আধা ঘণ্টা খুব স্পীডত খোজকাঢ়ে তেতিয়াও যথেষ্ট আৰু আমাৰ লেডিসকলক আমি যেতিয়া কওঁ ক্লিনিকলৈ আহে তেতিয়া তেওঁলোকে কয় আমাৰ দিনটো কাম কৰি থাকোঁ মই দেখোন এক্সাৰচাইজ হৈয়ে থাকে কিন্তু সেইটো এক্সাৰচাইজ চাফিচিয়েণ্ট নহয় কাৰণ ব্লাড চাৰ্কুলেশ্যনটো হ'বৰ কাৰণে ব্ৰিস্ক ৱাক কৰিব লাগে একেলেথাৰিয়ে পূৰা 15-20 মিনিট আধা ঘণ্টা এক্সাৰচাইজ ঘামি যোৱাকৈ তেতিয়া কি হ'ব আমাৰ চাৰ্কুলেশ্যনটো ভালকৈ হ'ব ৱেষ্ট প্ৰডাক্টবিলাক ওলাই যাব অভিয়াছলি আমাৰ গাটো ভাল লাগিব নিশ্চয় বহুতো কথা আপুনি জনালে অনুষ্ঠানটিলৈ আহিলে ইমানবিলাক টিপছ দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ সময়ে অনুমতি নিদিয়ে নিশ্চয়কৈ পুনৰ কেতিয়াবা মাধুৰিমাত আপোনাক পুনৰ লগ পাম বুলি আশা ৰাখিছোঁ আজিলৈ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ বহুতো টিপছ তেওঁৰ পৰা আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে বিদায় লৈছোঁ ধন্যবাদ